হাই দস্ত' মই মধুনাথ আপোনালোকক এম জি এন এষ্ট্ৰ জ্ঞানলৈ স্বাগতম জনাইছোঁ মই আজি আপোনালোকৰ সন্মুখত তিথি সম্পৰ্কে ক'ম মানে কোন তিথিত কি খাব নাপায় সেই বিষয়ে ক'ম আগতে জানি লওক তিথি তিথি কেইটা আৰু কি কি তিথি হ'ল পোন্ধৰটা এক নম্বৰতে হ'ল প্ৰতিপদ দ্বিতীয় তৃতীয়া চতুৰ্থী পঞ্চমী ষষ্ঠী সপ্তমী অষ্টমী নৱমী দশমী কাদশী দ্বাদশী ত্ৰয়োদশী চতুৰ্দশী আৰু পূৰ্ণিমা আৰু আছে এটা অমাৱস্যা এতিয়া মই তিথিবিলাক কেনেকৈ চাব লাগে মই দেখাইছোঁ কেলেণ্ডাৰত সকলোৰে ঘৰত কেলেণ্ডাৰ আছে চাগে দেখিছে ইয়াত ৰবিবাৰ ৰবিবাৰে আছে ইয়াত অমাৱস্যা বুলি লিখা কিন্তু অমাৱস্যা থাকিব সোমবাৰলৈকে এটা অমাবস্যা আরম্ভ হব রবিবারে দুটা রাতি আর কি রাতে ঘটা লেখা আছে তো দুটা চৌত্রিশ বাজি মানে চৌত্রিশ অমাবস্যা দুটা পৰা দুটা চৌত্রিশ চতুর্দশী দুটা পৰা মানে অমাবস্যা আরম্ভ হবো সোমবার লকে অমাবস্যা থাকিব ঠিক আছে এনেকে চাই চিন্তি লব এটা মনে করছো কোন টিথিত কি খাব না পায় ঠিক আছে প্ৰতিপদ তিথিত কোমৰা খাব নাপায় খালে ন কি হয় যদি প্ৰতিপদ তিথিত কোমৰা খায় তেন্তে অৰ্থহানি হয় মানে বিনা কাৰণতে টকা পইচাবিলাক খৰচ হৈ যায় দ্বিতীয় তিথিত সৰু বগা বেঙেনা খাব নাপায় যদি দ্বিতীয় তিথিত সৰু বগা বেঙেনা খায় তেনেহ'লে ভগৱানৰ নাম লোৱাত বাধা আহে মানে মনলৈ মানে হৰিণ নাম নাহে তৃতীয়া তিথিত পটল খাব নাপায় যদি তৃতীয়া তিথিত পটল খায় তেনেহ'লে শত্ৰু বৃদ্ধি হয় এনেই বিনা কাৰণতে শত্ৰু এনেও শত্ৰু হৈ যায় আৰু চকুৰ অসুখ হয় চতুৰ্দশী তিথিত মূলা খালে ধন ক্ষয় হয় আৰু টকা পইচা হেৰায় পঞ্চমী তিথিত বেল খালে কলংক আহে আৰু মিছা বদনাম পায় ষষ্ঠী তিথিত নিমখ খালে শৰীৰৰ ৰস প্ৰতিৰোধক ক্ষমতা কমি যায় সপ্তমী তিথিত তাল খালে স্বাস্থ্য বেয়া হয় অষ্টমী তিথিত নাৰিকল খালে মূৰ্খতা প্ৰাপ্তি হয় এনেতো জ্ঞানী মানুহজনে কিন্তু কেতিয়াবা অপশনি চায়েই মোৰ নিজৰ মূৰ্খামিৰ কাৰণে মোৰ এনেহেন হ'ল লছ হ'ল সেই ঠিক কথা অষ্টমী তিথি নাৰিকল খায় মানে জ্ঞানী মানুহৰ মূৰ্খতা হৈ যায় মানে অৰিজিনেল জ্ঞানী থাকে কিন্তু মানে মূৰ্খতাৰ মানে থকা খায় আৰু মূৰ্খতা আহি যায় নৱমী তিথিত পানীলেও খালে গো মাংস খোৱাৰ সদৃশ হয় দশমী তিথিত কলমৌ শাক খালে গহ হত্যাৰ সমান পাপ হয় তাৰমানে দশমী তিথিত যদি কলমৌ খোৱা হয় এটা গৰু মাৰিলে যিমান পাপ হয় গতিকে দশমী তিথিত যিটো কলমৌ খায় সিমানেই পাপ হয় একাদশী তিথিত উৰহি মানে অৰ্হি বুলি কওঁ আমি উৰহি আৰু ভাত খালে পাপ জন্ম হয় আৰু স্বৰ্গলৈ যোৱা বাট বন্ধ হয় তাৰমানে একাদশী তিথিত যদি উৰহি খায় তেনেহ'লে পাপ হয় আর যদি ভাত খায় হলে স্বর্গলে যাওয়া বাত বন্ধ হয় এতিয়া আছো দ্বাদশী তিথি দ্বাদশী তিথিত পুঁইশাক খালে ব্রাহ্মণ হত্যার সমান পাপ হয় তার মানে দ্বাদশী তিথিত যদি পুই খায় তেনেহলে মূল মাল্লি যান পাপ হয় সিমানে পাপ হয় শাক খালে ত্রয়োদশী তিথিত বেগেনা খালে পুত্র হানি হয় এই হি শুনি বোধে মানে সমাজত বাপেক থকাতে পুতেকৰ মৃত্যু হয় এই এই অৱস্থাতে হয় ত্ৰয়োদশী তিথিত যদি বেঙেনা খায় পুত্ৰহানি হয় চতুৰ্দশী তিথিত মাটিমাহ বা মাটিকালে খালে চিৰৰুগীয়া হৈ থাকে চতুৰ্দশী মানে পূৰ্ণিমা মৰাহে আগাৰ দিনাখন যদি মাটিকালে খায় তেনেহ'লে মানুহজন ৰুগীয়া হৈ থাকে মানে এটাৰ পিছত এটা বেমাৰ আহিয়ে থাকে এতিয়া আহিছোঁ লাষ্ট অন্তিমটো তিথি পূৰ্ণিমা আৰু অমাৱস্যা মানে চতুৰ্দশীৰ পিছত হয় পূৰ্ণিমা আহিব নহয় অমাৱস্যা আহিব সেইকাৰণে একেলগে আছে পূৰ্ণিমা আৰু অমাৱস্যা তিথিত মাছ মাংস কণী আদি খালে শৰীৰত বেমাৰৰ বীজাণু উৎপন্ন হয় গতিকে আজিলৈ আপোনালোকক এইখিনিয়ে জনালোঁ পাৰিলে মানি চলিব আপোনালোকৰেই ভাল হ'ব ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব যদি অলপমানো আপোনাৰ উপকাৰত অহা বুলি ভাবে তেন্তে লাইক এটা কৰিবলৈ নাপাহৰিব আচলতে এই কথাখিনি বিশেষকৈ মহিলাসকলে ধ্যান দিব লাগিব কাৰণ তেখেতেই পাকঘৰত ৰন্ধা বঢ়া কৰে আৰু এটা কথা এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু বেল আইকনটো ফোন কৰিব অন কৰিবলৈ নাপাহৰিব যেতিয়াই মই এনেধৰণৰ নতুন নতুন ভিডিঅ' আপল'ড দিওঁ সৰ্বপ্ৰথমে আপোনাৰ তালৈ যাব আকৌ লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ